টেন লৈ আহিলোঁ আজি ফাইনেলি। মই বহুত দিনৰ পৰা ভাবি থকা এটা বস্তু চাই থাকক, এইটো আনবক্সিং কৰোঁ আহক। টেন টেন পেকেট ওপৰত দেখিয়ে গম পাইছে চাগে কি হয়। দিছ ইজ এ ৰিং লাইট, টেন টেন ৰিং লাইট। এইটো মই বহুত দিনৰ পৰা ভাবি আছিলোঁ ল'ম ল'ম বুলি, ল'ব পৰা নাছিলোঁ, পইচা নাছিলে, মাল নাছিলে, তাৰপৰা লৈ ল'লোঁ। বেছি দামো নহয়, কম দাম, 540 টকা লৈছে। অঁ এইটো কি পৰিলে, এইখিনি হৈছে ইয়াৰ কিবা মাল মটং চাগে। এইটো মেইন বস্তুটো ৰিং লাইট। আৰু এইটো কি হয়, ইমান দুপৰা কি চাই আছে, ওচৰলৈ আহক। এইটো হ'ল বস্তুটো ৰিং লাইট। কোৱালিটিটোতো ইমান বেয়া নহয়, 550 টকাত ঠিকে আছে। আৰু এইটো আপোনাৰ এইটো চাগে এইটো এইটো অফ অন, এইটো চাগে এইটো মাল্টি কালাৰৰ হয়, এইটো চাগে মাল্টি কালাৰৰ হয় কাৰণে এইটো কালাৰ চেঞ্জ কৰিব নেকি, এইটো কালাৰটো চেঞ্জ হৈ থাকিব চাগে। এইটো এইটো ফ'কাছ কৰিছে নাই বাৰু, এইটো কালাৰটো চেঞ্জ কৰিব চাগে। আৰু এইটো ব্ৰাইটনেছটো বঢ়াব, এইটো কমাব। আৰু এইখিনি হ'ল, এইখিনি চাগে ইয়াত ক'ৰবাত ক'ৰবাত লাগিব চাগে, লগাই চাওঁ। চ' এডাল মোৰ ট্ৰাইপড, মোবাইলটোত লাগি আছিলে, মোবাইলটো লৈ পিনে আপোনাৰ বিচনাত থৈ লৈছোঁ। এতিয়া ট্ৰাইপডডাল এই এইটো খুলি আপোনাৰ এইটো লগাই চাওঁ। ইয়াত আপোনাৰ এইটোত এডাপ্ট এইটো চাৰ্জাৰ মাথাত লগাব লাগিব আৰু। এইটো আপোনাৰ পুৰণা চাৰ্জাৰ হয়, অন। এইটো আপোনাৰ কালাৰ চেঞ্জ, অ' এইটো মাল্টি কালাৰ, হোৱাইট ব্লু ৰেড, হোৱাইট ব্লু ৰেড। যোনে ৰিং লাইট ল'ম বুলি ভাবিছিলে, এইটো ঠিক আছে, মাল্টি কালাৰ, কম দামত 540 টকা, কম দামত পাব, ভাল কোৱালিটিটো ইমান বেয়া নহয়, 500 টকাত পূৰা টিপটপ আছে। ল'লে মানে মাল্টি কালাৰ, এইটোকে লৈ ল'ব। ইয়া এইটো চাওক, মই ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ। এইটো হয় পেকেটটো, ফ্লিপকাৰ্টৰ পৰা লৈছোঁ। লিংকটো লাগিলে ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে এইটো ল'ব পাৰে। বিৰাট ধুনীয়া বস্তু, ভাল বস্তু, মই ভাল পাইছোঁ ইউজ কৰি।